নমস্কার, এই মুহূর্তত আহি পৰিছো সন্ধিয়াৰ কিবা এটা বিগ ব্ৰেকিং নিউজ। আজি হৈছে 16 ডিচেম্বৰ, গোটেই অসম তথা ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা যুগুত হৈছে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। এনেবোৰ খবৰ নিতে পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টো দিবা, লাইক কৰিবলৈ নাপাহৰিব। আজিৰ আমাৰ প্ৰথমটো খুবেই গুৰুত্বপূৰ্ণ খবৰ হৈছে এটা ডাঙৰ খবৰ। হয় বন্ধুবান্ধীসকল, 2024ৰ ফাইনেলত কোনে জয়ী হ'ব? NDN-এ ইণ্ডিয়া এলায়েন্স আৰু প্ৰকাশ পালে অপিনিয়ন পল। এই মুহূৰ্ত অসমবাসী ৰাইজক জনাইছো বিগ ব্ৰেকিং নিউজ। 2024ত কোনে প্ৰধানমন্ত্ৰী হ'ব, নৰেন্দ্ৰ মোদী নে ৰাহুল গান্ধী? ইয়াক লৈ ডাঙৰ প্ৰশ্ন উত্থাপন হৈছে। 2024ত কেন্দ্ৰত কোনে চৰকাৰ গঠন কৰিব আৰু কাৰ হাত লৈ যাব দেশৰ শাসন? 2024ৰ ফাইনেলত কোনে জয় হ'ব, NDN-এ ইণ্ডিয়া এলায়েন্স আৰু কোনে হ'ব দেশৰ প্ৰধানমন্ত্ৰী, নৰেন্দ্ৰ মোদী নে ৰাহুল গান্ধী? ইয়াক লৈ ডাঙৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে। হয় বন্ধুবান্ধীসকল, আপুনি প্ৰথমতে জনাব আপোনাৰ মন্তব্যটো। আচলতে 2024ত কোনে জয়ী হ'ব, প্ৰধানমন্ত্ৰী নে ৰাহুল গান্ধীয়ে? 2024ৰ লোকসভাৰ নিৰ্বাচনৰ প্ৰাক্ষণত প্ৰকাশ পালে অপিনিয়ন পল আৰু লোকসভাৰ এইবাৰ নিৰ্বাচনী সমীক্ষা প্ৰকাশ কৰিলে ইকনমিক টাইমছ আৰু টাইমছ নাও গ্ৰুপে। আৰু আজিয়ে যদি নিৰ্বাচন অনুষ্ঠিত হয় তেন্তে কোনে কিমানখন আসন লাভ কৰিব, এয়া ডাঙৰ মন্তব্য মুকলি হৈছে। লগতে ইকনমিক টাইমছ আৰু টাইমছ নাওৰ সমীক্ষাত NDA-ক দিয়া হৈছে 323খন আসন আৰু ইকনমিক টাইমছ আৰু টাইমছ নাওৰ সমীক্ষাত দিয়া হৈছে ইণ্ডিয়া এলায়েন্সক দিয়া হৈছে 163খন আসন। আৰু এই সমীক্ষা অনুসৰি 2024ত কেন্দ্ৰত NDA-এ পুনৰ চৰকাৰ গঠন কৰিব বুলি ঘোষণা কৰা হৈছে। আৰু মোদীৰ টত এইবাৰ থুলিচাত হৈ যাব ইণ্ডিয়া এলায়েন্স। লগতে 543টা লোকসভা সমষ্টিৰ ভিতৰত কোনটো দলক কিমানখন আসন দিয়া হৈছে সবিশেষ জানিব পাৰিব ভিডিঅ'টোৰ জৰিয়তে। অন্ধ্ৰপ্ৰদেশত 25খন আসনৰ ভিতৰত YSRCP-ক দলক দিয়া হৈছে 24ৰ পৰা 25খন আসন, TDP শূন্যৰ পৰা 1খন আসন আৰু JSP-ক শূন্য আৰু NDA-ক দিয়া হৈছে শূন্য। আৰু কৰ্ণাটকত 28খন আসনৰ ভিতৰত NDA-ক দিয়া হৈছে 20ৰ পৰা 22খন আসন আৰু কংগ্ৰেছক দিয়া হৈছে 6ৰ পৰা 8খন আসন আৰু JD-ক দিয়া হৈছে শূন্য, এছক দিয়া হৈছে শূন্য আৰু আদাৰ্ছ শূন্য। আৰু কেৰালাত 20খন আসনৰ ভিতৰত NDA-ক দিয়া হৈছে 8ৰ পৰা 20খন আসন আৰু NDA-ক দিয়া হৈছে 0ৰ পৰা 1খন আসন আৰু আদাৰ্ছক দিয়া হৈছে শূন্য। আৰু তেলেংগানাত 17খন আসনৰ ভিতৰত NDA-ক দিয়া হৈছে 8ৰ পৰা 10খন আসন আৰু NDA-ক দিয়া হৈছে 3ৰ পৰা 5খন আসন আৰু আদাৰ্ছক দিয়া হৈছে শূন্য। আৰু BRS-ক দিয়া হৈছে 3ৰ পৰা 5খন আসন। আৰু তামিলনাডুত 39খন আসনৰ ভিতৰত NDA-ক দিয়া হৈছে 30ৰ পৰা 36খন আসন আৰু NDA-ক 0ৰ পৰা 1খন আসন দিয়া হৈছে আৰু আদাৰ্ছক দিয়া হৈছে শূন্যৰ পৰা 2খন আসন আৰু AIDMKS-ক দিয়া হৈছে 3ৰ পৰা 6খন আসন। আৰু মহাৰাষ্ট্ৰত 48খন আসনৰ ভিতৰত NDA-ক দিয়া হৈছে 27ৰ পৰা 31খন আসন আৰু NDA-ক দিয়া হৈছে 16ৰ পৰা 20খন আৰু আদাৰ্ছক দিয়া হৈছে 1ৰ পৰা 2খন। লগতে গোৱাত দুখন আসনৰ ভিতৰত NDA-ক দিয়া হৈছে 1ৰ পৰা 2খন আসন আৰু NDA-ক দিয়া হৈছে শূন্যৰ পৰা 1খন আসন আৰু আদাৰ্ছক দিয়া হৈছে শূন্য। আৰু অসমত 14খন আসনৰ ভিতৰত NDA-ক দিয়া হৈছে 9ৰ পৰা 11খন আসন আৰু NDA-ক দিয়া হৈছে 3ৰ পৰা 4খন আৰু আদাৰ্ছক দিয়া হৈছে শূন্যৰ পৰা 1খন। আৰু অসমক বাদ দি উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যত NDA-ক দিয়া হৈছে 4ৰ পৰা 6খন আসন আৰু NDA-ক দিয়া হৈছে 2ৰ পৰা 4খন আসন আৰু আদাৰ্ছক দিয়া হৈছে 2ৰ পৰা 4খন আসন। লগতে মধ্যপ্ৰদেশত 29খন আসনৰ ভিতৰত NDA-ক দিয়া হৈছে 27ৰ পৰা 29খন আসন আৰু NDA-ক দিয়া হৈছে শূন্যৰ পৰা 1খন আৰু আদাৰ্ছক দিয়া হৈছে শূন্য। আৰু 36গড়ত 11খন আসনৰ ভিতৰত NDA-ক দিয়া হৈছে 10ৰ পৰা 11খন আসন আৰু NDA-ক দিয়া হৈছে শূন্যৰ পৰা 1খন আৰু আদাৰ্ছক দিয়া হৈছে শূন্য। আৰু ৰাজস্থানত 25খন আসনৰ ভিতৰত NDA-ক দিয়া হৈছে 24ৰ পৰা 25খন আসন আৰু NDA-ক দিয়া হৈছে শূন্যৰ পৰা 1খন আৰু আদাৰ্ছক দিয়া হৈছে শূন্য। লগতে উত্তৰ প্ৰদেশত 80খন আসনৰ ভিতৰত NDA-ক দিয়া হৈছে 69ৰ পৰা 73খন আসন আৰু কংগ্ৰেছক দিয়া হৈছে শূন্যৰ পৰা 2খন আসন আৰু আদাৰ্ছক দিয়া হৈছে 1ৰ পৰা 3খন আৰু SP-ক দিয়া হৈছে 4ৰ পৰা 6খন আৰু BSP-ক দিয়া হৈছে শূন্যৰ পৰা 1খন। আৰু বিহাৰত NDA-ক দিয়া হৈছে 25ৰ পৰা 24খন আসন আৰু NDA-ক দিয়া হৈছে 15ৰ পৰা 17খন আসন। আৰু পশ্চিমবংগত NDA-ক দিয়া হৈছে 17ৰ পৰা 19খন আসন আৰু TMC-ক দিয়া হৈছে 22ৰ পৰা 26খন আসন। আৰু হাৰিয়ানাত NDA-ক দিয়া হৈছে 8ৰ পৰা 10খন আসন আৰু কংগ্ৰেছক দিয়া হৈছে
শূন্যর পৰা এখন আসন আৰু হিমাচল প্ৰদেশত এনডিএক দিয়া হৈছে তিনিৰ পৰা চাৰিখন আসন আৰু কংগ্ৰেছক দিয়া হৈছে শূন্যৰ পৰা এখন আসন আৰু উত্তৰাখণ্ডত এনডিএক দিয়া হৈছে চাৰিৰ পৰা পাঁচখন আসন আৰু কংগ্ৰেছক দিয়া হৈছে শূন্যৰ পৰা এখন আসন আৰু পাঞ্জাৱত বিজেপিক তিনিৰ পৰা পাঁচখন আৰু কংগ্ৰেছক তিনিৰ পৰা পাঁচখন আৰু আপক চাৰিৰ পৰা ছয়খন আৰু আকালী দলক দিয়া হৈছে একৰ পৰা দুইখন আসন দিয়া হৈছে আৰু দিল্লীত বিজেপিক দিয়া হৈছে ছয়ৰ পৰা সাতখন আসন আৰু কংগ্ৰেছক দিয়া হৈছে শূন্যৰ পৰা এখন আসন জম্মু কাশ্মীৰৰ লাডাখত এইবাৰ বিজেপিক দিয়া হৈছে একৰ পৰা তিনিখন আসন আৰু কংগ্ৰেছক দিয়া হৈছে তিনিৰ পৰা চাৰিখন আসন উৰিষ্যাত বিজেপিক দিয়া হৈছে পাঁচৰ পৰা সাতখন আসন আৰু কংগ্ৰেছক দিয়া হৈছে শূন্যৰ পৰা এখন আৰু বিজেডিক দিয়া হৈছে চৈধ্যৰ পৰা ষোল্লখন আসন আৰু ঝাৰখণ্ডত বিজেপিক দিয়া হৈছে এঘাৰৰ পৰা তেৰখন আসন আৰু কংগ্ৰেছক দিয়া হৈছে একৰ পৰা তিনিখন আসন গুজৰাটত বিজেপিক দিয়া হৈছে ছাব্বিছখন আসনৰ ভিতৰতে এইবাৰ কংগ্ৰেছে লাভ কৰিব শূন্য আৰু 2024ত কেন্দ্ৰত কোনে চৰকাৰ গঠন কৰিব হয় বন্ধুবান্ধীসকল আপোনালোকে নিশ্চয় কিছুমান উমান পালে এতিয়া আপুনি কি ক'ব 2024ত কেন্দ্ৰত কোনে চৰকাৰ গঠন কৰিব আৰু কাৰ হাত লৈ যাব দেশৰ শাসন 2024ৰ ফাইনেলত কোনে জয়ী হ'ব এনডিএনে ইণ্ডিয়া এলায়েন্স আৰু কোনে হ'ব দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী নে ৰাহুল গান্ধী হয় বন্ধু বান্ধৱীসকল ইয়াৰ বিষয়ত আপোনালোকে কি ক'ব যদি আপোনালোকৰ কিবা মন্তব্য কৰিব লগা থাকে আপোনালোকৰ মন্তব্যটো নিশ্চয় কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব তাৰপিছত অসমবাসী ৰাজ্যক জনাইছোঁ আমাৰ দুই নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ লগতে ডাঙৰ খবৰ হিন্দু যদি আমাৰ ভাই মুছলমান আমাৰ ডবল ভাই অসমৰ মুছলমানক লৈ এইবাৰ দহটা ডাঙৰ ঘোষণা কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই মুহূৰ্তত অসমবাসী ৰাজ্যক জনাইছোঁ বিগ ব্ৰেকিং নিউজ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ দহটাকৈ বৃহৎ ঘোষণা হয় বন্ধু বান্ধৱীসকল অসমৰ মুছলমানক লৈ দহটা ডাঙৰ ঘোষণা কৰিছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই 2024ৰ লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত মুছলমান লোক লৈ ভাল খবৰ দিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু হিন্দু মুছলমান দুয়োটা ভাই ভাই বুলি মন্তব্য কৰিছে হিন্দু যদি আমাৰ ভাই মুছলমান আমাৰ ডাঙৰ ভাই আৰু ফেব্ৰুৱাৰী মাহৰ পৰা অসমত বহু বিবাহ নিষিদ্ধ কৰা হ'ব বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ফেব্ৰুৱাৰী মাহত বহু বিবাহক লৈ আইন প্ৰণয়ন হ'ব আৰু এজন পুৰুষে এইবাৰেই বিয়া পাতিব পাৰিব হয় বন্ধু বান্ধৱীসকল এজন পুৰুষে এতিয়াৰ পৰাই এবাৰেই বিয়া পাতিব পাৰিব দুটা তিনিটা বা চাৰিটা বিয়া এতিয়া পাতিব নোৱাৰিব বুলি মন্তব্য কৰিছে আৰু কোনো কাৰণতে বহু বিবাহ কৰিব নোৱাৰিব আৰু এই ক্ষেত্ৰত ৰাজ্যৰ মুছলমান সমাজৰ সম্পূৰ্ণ সমৰ্থন আছে বুলি মন্তব্য কৰিছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মুছলমান আই মাতৃ লগতে মুছলমান ভগ্নীৰ পৰাও আমি সমৰ্থন পাইছোঁ বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু মুছলমান লোকপ্ৰিয় ৰাজ্যত আৰম্ভ হ'ব জাতিগত জনগণনা আৰু খিলঞ্জীয়া মুছলমানক সুৰক্ষিত কৰিবলৈ উন্নয়নৰ বাবে জাতিগত লোকপিয়ল প্ৰয়োজন আৰু অসমৰ মুছলমানক ন্যায় আৰু সুৰক্ষিত দিব এইবাৰ বিজেপি চৰকাৰে অসমত হিন্দুসকলৰ সমানে সমানে সুবিধা লাভ কৰিব মুছলমানসকলে আৰু প্ৰতি বছৰে 250ৰ পৰা 300খন মুছলমান সন্তানে অসমত ডক্টৰ ইঞ্জিনিয়াৰ পৰে মাদ্ৰাছা বন্ধ কৰি মোল্ডাৰ পৰিৱৰ্তে মুছলমান সন্তানক ডক্টৰ ইঞ্জিনিয়াৰ হোৱাটো বিচাৰে বিজেপি চৰকাৰে আৰু মুছলমান সন্তানৰ ভাল হোৱাটো বিচাৰে বিজেপি চৰকাৰে ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত এই মন্তব্য কৰিছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু অসমৰ মুছলমানক লৈ এনেকুৱাকৈ দহটা ডাঙৰ ঘোষণা কৰিছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই হয় বন্ধু বান্ধৱীসকল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই যি দহটা ঘোষণা কৰিছে ইয়াৰ বিষয়ত আপোনালোকে কি ক'ব যদি আপোনালোকৰ কিবা মন্তব্য কৰিব লগা থাকে আপোনালোকৰ মন্তব্যটো নিশ্চয় কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব চ' বন্ধু বান্ধৱীসকল আজিৰ মূল ভিডিঅ'খনত আপোনালোকক এইখিনি সৰু কেইটামান ইনফৰ্মেশ্যন দিবলগীয়া আছিলে ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু যদি এতিয়ালৈকে চেনেলটি ছাবস্ক্রাইব কৰা নাই তেন্তে এনেকুৱাকৈ নতুন নতুন ইনফৰ্মেটিভ তথা হেল্পফুল ভিডিঅ' পাবলৈ হ'লে চেনেলটি ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব চ' থেংক ইউ ফৰ ৱাচিং ফুল ভিডিঅ'